সাবস্ক্রাইব কৰক নীলোৎপল চলিহা এই ইউটিউব চেনেলটি আৰু নতুন নতুন ভিডিঅ'সমূহ চাবৰ কাৰণে এই বেল আইকনটো ক্লিক কৰক। থেংক ইউ। নমস্কাৰ, মই নীলোৎপল চলিহা আৰু আপোনালোকে চাই আছে নীলোৎপল চলিহা ইউটিউব চেনেল নীলোৎপল চলিহা। খুব কম সময়ত আপোনালোকে মোৰ চেনেলটো আদৰি লৈছে, খুব ভাল লাগিছে। আৰু সদায় অতিথি থাকে, মই সদায় লৈ আহোঁ। আজিও মোৰ লগত আছে ৰাকেশ ৰিয়ান, আৰু ৰাকেশৰ বহুকেইটা জনপ্ৰিয় গান আছে, কিন্তু তাৰ ভিতৰত মই চাৰিটা গান মই মোৰ ভাল লগা, দীপৰ বিলৰ পাৰতে, অমিতা গছৰ মধুবালা, আৰু হৈছে পাতলাচাৰী। গতিকে এই চাৰিটা গানত শ্বুটিঙৰ সময়ত হওক বা কেনেকৈ সৃষ্টি হৈছিলে, কি হৈছিলে, শ্বুটিঙৰ সময়ত ঘটা কিছু ৰসাল ঘটনা মই তেখেতৰ মুখৰ পৰা জানিব বিচাৰিম, যিহেতু মই শ্বুটিং লোকেশ্যনত নাছিলোঁ, তেখেত নিজে আছিলে। গতিকে তেখেতেই ক'ব, তেখেতৰ মুখৰ পৰা শুনিম। প্ৰথম মই শুনিব বিচাৰিছোঁ, হয়, দীপৰ বিলৰ গানটো খুব হিট হৈছিলে, ৰাইজে খুব আদৰি লৈছিলে, খুব জনপ্ৰিয় হৈছে। সেই গানটোৰ আঁৰৰ মানে সৃষ্টিৰ আঁৰৰ কাহিনী আৰু শ্বুটিঙৰ সময়ত ঘটা তেনেকুৱা কিবা ভাল লগা সৃষ্টি আঁৰৰ। সেই গানটো মোৰ ওৱান অফ মাই বেষ্ট ফ্ৰেণ্ড ৰেকিবুল, ৰেকিবুলৰ এটা সৃষ্টি। আৰু গানটো আচলতে প্ৰথম দাদা দাদা দা দে ৰে না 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 খুব ভাল লাগিলে সুৰটো। তাৰপিছত কিন্তু বহুত লিৰিক্স কেইবাবাৰো চেঞ্জ কৰা হ'ল, কিবা কিবি লিখিছিলে। আজি ৰেকিবুলে চালে হাঁহিব, এতিয়া দীপৰ বিলতে প্ৰথম কিন্তু লিৰিক্স আছিলে টেলিফোনতে, মই কৈছোঁ দাদা কি লিখিছ তই এইটো, কি কৈছে ভাল লাগিব নি, কৈছোঁ নালাগে ভাল, বেলেগ লিখ, আকৌ বেলেগ লিখিছে। আকৌ সি মানে সদায় লিখি লিখি দেখুৱাই যেনেকৈ এনেকৈ মানে ডিছকাশ্যনৰ মাজেৰে কৰোঁ আমি, এতিয়া এইটো লিৰিক্সো ভাল লগা নাই, সিও কয় অঁ ভাল লগা নাই নেকি, লাষ্টত দীপৰ বিলতে অঁ এইটো কিবা এটা ভাল লাগিছে, বস্তুটো মানুহে ৰিলেট কৰিব পাৰিব। আৰু আমাৰ যিহেতু গ্ৰাম্য অঞ্চলৰ লগত বা গ্ৰাম্য জীৱনৰ লগত জড়িত বেছিভাগ মানুহ অসমৰ, গতিকে সেইকাৰণে ক'ৰবাৰ জাকৈ মৰা মাছ মৰা কথা ক'লে ভাল হ'ব, বস্তুটো বঢ়িয়া লাগিছে। তা তেনেকৈ হ'ল, মই আৰু আইলিতে গাইছিলোঁ গানটো। তাৰপিছত সেইটো হৈ গ'ল অডিঅ' পাৰ্ট, আৰু মিউজিক কৰিছিলে দীপকেশ দাই, দীপকেশ বৰগোহাঁই। তো খুব কম সময়ৰ ভিতৰত মিউজিক কৰিলে দীপকেশ দাই, হাৰ্ডলি চাগে এৰাতিত মিউজিক হৈছে গানটোত। আমি পিছদিনাখন গাইছোঁ গান ৰেডি, এতিয়া আহিলে ভিডিঅ' পাৰ্টটো, ভিডিঅ' ৰাজু দাসে কৰিছিলে, মোৰ আন এজন খুবেই ভাল বন্ধু। তো আমি শ্বুটিং হৈ গ'ল, কি কয় শ্বুটিং হ'লে আমি ৰেডি হ'লোঁ, প্ৰিপেয়াৰ কৰিলোঁ, উৎপলদা থাকিব আৰু ভিডিঅ'টোত, উৎপলদা আৰু আইলিতা আছে, আৰু মই এজ এ ছিংগাৰ ওলাম, কাৰণ তেতিয়ালৈকে এক্সপিৰিয়েঞ্চ নাছিলে যে হিৰো ওলাম বা কিবা এক্টৰ হিচাপে, ডান্স নাজানো মই যিহেতু, এইটো ডান্স নাম্বাৰ আছিলে। তাৰপিছত গ'ল আমি, আমাৰ দুদিন শ্বিডিউল আছিলে। প্ৰথম দিনাখনৰ প্ৰায় বাজেট আমাৰ অলপ হেভি বাজেট আছিলে, প্ৰায় এদিনৰ বাজেট আমাৰ এৰাউণ্ড 1.5 লাখ বা 1,30,000 এনেকুৱা এনেকুৱা বাজেট আছিলে প্ৰথম দিনাখন। বহুত বস্তু বাহানি লৈ আমি একদম চেৰাপুঞ্জী পালোগৈ, আৰু চেৰাপুঞ্জী পাইছোগৈ। তাৰপিছত একদম ফাৰ্ষ্ট টেক, আৰু মানে উৎপল লাইট দৌৰি আহিব, জোকটো আঁতৰাই দিব, মানে কলাফুলৰ পৰা, এই অভিনেত্ৰীগৰাকীৰ পৰা কলাফুলৰ পৰা আঁতৰাই দিব। উৎপল লাই কৈছে টেক টেক, কৈছে উৎপল লাইট দৌৰিছে, এই দৌৰি শ্বটটো শেষ হৈছে বৰষুণ। সেই বৰষুণ যে দিলে গোটেই দিনটো, বৰষুণ দিলে গোটেই দিনটো, বৰষুণ দি প্ৰায় 4টা বজাত বৰষুণটো এৰিছে। আৰু গোটেই দিন আমি আমি গোটেই দিনটো গাড়ীত বহি, গাড়ীত বহি আমি চিনেমা চালোঁ, কিবা চিনেমা চাইছোঁ, কোনোবাই শুইছে, কোনোবাই কিবা, কেমেৰা পাৰ্চন কৃষ্ণ দা আছিলে, আমি বেলেগ বেলেগ কথা পাতিছোঁ, বেলেগ বেলেগ ভিডিঅ' চাইছোঁ, এইফালে চবেই বাৰু কিবা কিবি কথা পাতি আছে, এইফালে মোৰ অৱস্থা ভাবি চাওকচোন, 1 লাখ কিমান পইচা গৈ আছে, মই একদম এনেকৈ হে ভগৱান কি দিন দেখুৱালা, কি হ'ব বে পইচা চব গ'ল বৰবাদ। কিন্তু সেই 4টা বজাত ৰাজুৱে কিন্তু ধুমধামকৈ 2 নে 3টা শ্বট উলিয়ালে তাতে ডান্সাৰ্ছখিনিৰ লগত, বা এনেকৈ ডান্সৰ এটা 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 ডান্স ষ্টেপ নেকি তাৰপৰা উলিয়ালে, আৰু মোৰ এটা লিপছ ল'লে। তাৰপিছত গ'ল, এতিয়া নেক্সট ডে আমাৰ তাত আৰু সাহস নহ'ল আৰু। নেক্সট আমি চানডুবিত অকল কেমেৰা লৈ, চাগে উইদাউট লাইট, উইদাউট মানে বেছি ইকুইপমেণ্টছো নাই, অকল কেমেৰা লৈ চানডুবি, কিন্তু বেছি পৰ্চন কিন্তু চানডুবিৰে আছিলে, আৰু ভিডিঅ'টো কিমান ভাল হৈছে কিমান বেয়া হৈছে মই নকওঁ, কিন্তু যিহেতু অডিঅ'টো হিট, গতিকে ভিডিঅ'টো মানুহে এচেপ্ট কৰিলে, আৰু ধুনীয়াকৈ ৰাজু খুব সুন্দৰকৈ মানে উলিয়াই দিলে ভিডিঅ'টো। গতিকে সেইটো হৈছে দীপৰ বিলৰ আঁৰৰ কাহিনী, অমিতা গছৰ। সেইটোত মানে মোৰ কি হয় নাজানো, এই অমিতা গছৰ হওক বা ৰহিমলা বুলি এটা গান আছিলে, এনেকুৱা ডাঙৰ ডাঙৰ ইঞ্চিডেণ্ট হৈছে মোৰ। অমিতা গছৰ ইঞ্চিডেণ্টটো ক'বলৈ গ'লেতো একদম আৰু বেলেগ ধৰণৰ, এইটো ৰেকিবুলৰ লগত মোৰ প্ৰথম কাম লাইফত। তো প্ৰথম একদম ৰেকিবুলে প্ৰফেচনেলি একদম ফৰ্মুলা লগ কৰিম আৰু আজি ৰেকিবুলক, ৰেকিবুল চাওঁ তোমাৰ গানো ভাল লাগে, মই চাওঁ তোমাৰ গান বিৰাট ভাল লাগে, এতিয়া তুমি তুমি আৰু। তা আমি সেই জি এছ ৰোডত লগ কৰিছোঁ, ৰাস্তাত লগ কৰি কথা বতৰা পাতি এটা গান কৰিম আৰু। সি তাৰপিছত সেই কেইদিনমানৰ পিছত প্ৰায় 7-8টা গান পঠিয়ালে মোলৈ,
তো এই গানটো মই ছিলেক্ট কৰিলোঁ, এই গানটো ভাল হৈছে। এই গানটো প্ৰথমতে কিন্তু অমিতা ঘোষৰ আছিলে, এইটো মানে এনেকেই দিয়ে সংগীত গান, হাৰমনিয়ামখনত গাই দিয়ে আৰু। তো তেনেকৈ গানটো তাৰপিছত মিউজিক কৰিলে পুলক দাই, পুলক নাথ। তো তেতিয়া মই পুলক দাও খুব মিউজিকবিলাক ভাল লাগিছিলে, পুলক দাক মিউজিকটো দিয়া হ'ল, গানটো অডিঅ'টো হৈ গ'ল। অডিঅ'টো হোৱাৰ পিছত এতিয়া ভিডিঅ'টোত মানে ইমানেই কাহিনী আছে, আমাৰ শ্বুটিং তাৰপিছত অসীম গগৈ কৰিলে ভিডিঅ'টো, অসীম গগৈৰ লগত কথা বতৰা হ'ল। তাৰপিছত কাষ্টিঙৰ আমাৰ বহুত খেলি মেলি হ'ল, মানে কাক ল'ম কাক নল'ম কাক ল'ম কাক নল'ম এনেকৈ গৈ গৈ লাষ্টত নিশিতা বা ফাইনেল হ'ল, একদম পাৰফেক্ট আৰু। হেমা মালিনী আৰু বা মৌজাদাৰৰ জীয়েক আৰু এনেকুৱা টাইপ, তো নিশিতা বা খুব ভালকৈ আহিছে আৰু, শ্বুট কৰিছে আৰু নিশিতা বা। তাৰপিছত বোলো এতিয়া জংলী টাইপ এটা মানুহ লাগে, জংলী টাইপ অলপ মানে এই আগৰ দিনৰ টাইপ, তেতিয়া ত্ৰিদীপ দাক কোৱা হ'ল, ত্ৰিদীপ লাহন। তাৰপিছত ত্ৰিদীপ দা নিশিতা বা আমি শ্বুটিং আৰম্ভ হ'ব আৰু, শ্বুটিং আৰম্ভ হ'ল। আধা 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 নহয় আধা নগ'লেই, প্ৰায় 10:11 বজাত শ্বুটিং চলি থকাৰ অৱস্থাত একদম আগত আছিলে নিশিতাবাৰ গাড়ী, আৰু সেই নিশিতাবাৰ গাড়ী আগত এটা ডাঙৰ পুখুৰী, নিশিতাবাৰ গাড়ী মাজত আছিলে অসীম গগৈ গাড়ী, আৰু একদম লাষ্টত আছিলে মোৰ গাড়ী, তিনিখন মানে লাইনকৈ আছে আৰু এনেকৈ। হাঁ, তাৰ কষ্টিউম ডিজাইনাৰ আছিলে আদিত্যম, তো আদিত্যমে কিবা এটা কাৰণত শ্বুটিং হৈছিলে এইফালে আমাৰ হাতীবাগৰা ফালে, পানীখিনি হাতৰ হাতীবাগৰা ফালে, কিবা এটা কাৰণত তাৰমানে মই সদায় গাড়ীখন কি মই এক নম্বৰ গাড়ীটো লগাই থৈ দিওঁ, এক নম্বৰ গাড়ী মানে যাতে আৰু শ্লপিং আছিলে যিহেতু, গাড়ীখন আগলৈ নাযাওঁ, এক নম্বৰ গাড়ী লগাই আৰু হেণ্ডব্ৰেক টানি থৈ দিছোঁ। তাৰপিছত আদিত্যম আহিলে, সি তেতিয়া গাড়ী চলাব নাজানে নেকি বা জানে মই নাজানো একজেক্টলি, এতিয়া জানে সেইটো জানিব। তাৰপিছত নিশিতা কিবা চেঞ্জ কৰিব নে কিবা কাৰণে মোৰ গাড়ী পিছলৈ বহিলে, আদিত্যমে দিলে ষ্টাৰ্ট, মানে এচিটো দিয়াচোন বুলি কওঁতে দি দিলে, দি ইমানেই জোৰকৈ মানে মোৰ গাড়ীখনে অসীম গগৈ গাড়ীক মাৰিলে, অসীম গগৈ গাড়ীখন আকৌ নিশিতাবা গাড়ীত মাৰিলে, নিশিতাবা গাড়ীখন গৈ পুখুৰীত এনেকৈ ওলমি আছেগৈ। সেইটো প্ৰথম ঘটনা, চবৰ মুড চুট বেয়া, মোৰ ফ্ৰণ্ট ছাইড গৈছে, নিশিতাবাৰ বেক ছাইড গৈছে, অসীম গগৈ দুইফালৰ পৰা গৈছে, বেক ছাইডো গৈছে আগফালে গৈছে। তো সেইটো এটা ডাঙৰ কাহিনী, সেইটো শেষ হোৱা নাই, সেইটো আৰম্ভণি দিনটোৰ। তাৰপিছত যিহেতু কষ্টিউম ডিজাইনাৰ আছিলে আমাৰ আদিত্যম, তো আদিত্যমৰ এৰাউণ্ড 18,000 মানে এযোৰ গগলছ, মানে ইমান দামীটো মই কিনিও পোৱা নাই, পিন্ধিও পোৱা নাই বাৰু, সেইযোৰ ডিজাইনাৰে দিছে কাৰণে পিন্ধিছোঁ আৰু, মোৰ তাত শ্বটত আছেই, খুব দামী মানে এব্ৰডৰ পৰা আনা আৰু, কৈছে এইযোৰ ইউজ কৰিলে ভাল লাগিব, দিলে শ্বট দি থাকোঁতে পৰি ভাঙি থাকিলে সেইযোৰ। ছেকেণ্ড ঘটনা, থাৰ্ড ঘটনা, সন্ধিয়া হৈছে, সন্ধিয়া হৈছে এতিয়া লাইটৰ কাম আৰম্ভ হ'ব আৰু, মানে ৰাতিৰ শ্বটখিনি আৰু আৰম্ভ হ'ব। এই জেনেৰেটৰ বেয়া হ'ল, জেনেৰেটৰ পৰা লাইট নোপোৱা হ'ল, জেনেৰেটৰ যে বেয়া হ'ল, সেই জেনেৰেটৰ আকৌ এই ৰাজগড়ৰ পৰা মানুহ গৈ বনালে, সেইটো কামত 3 ঘণ্টামান লাগিছে, বনালে, বনাই পিনে আকৌ ঘূৰি আহিলে, ঘূৰি আহি নাৰেঙ্গী নাপালেহি আকৌ বেয়া হ'ল, আকৌ ৰাতি মানে মোটামুটি আমি 7 ঘণ্টামান তাত অপেক্ষা কৰিছোঁ। 7 ঘণ্টা আমি কি কি যে খেল পৃথিৱীত আছে চব খেলিছোঁ তাৰমানে তাত চবৰ লগত, এইফালে বাজেট বাঢ়ি গৈ আছে মোৰ, সেইটোতো আছেই বাৰু, সেইবিলাক টেনশ্যন আছে। তাৰপিছত আহিলে গাড়ী জেনেৰেটৰ শ্বট ল'লে, ৰাতিপুৱালৈ শ্বট, সেইটো 3 নম্বৰ ঘটনা হ'ল ন। 4 নম্বৰ মেইন ঘটনাটো হৈছে, শ্বুটিং শেষ হ'বলৈ হওঁ অৱস্থাত ত্ৰিদীপ দাৰ ক'ৰবাত চেঞ্জ কৰোঁতে চাগে, মানে বেলেগ এনেকুৱা মানে হেৰি থাকে, ৰুম থাকে, কিন্তু তাত আৰু ল'ৰা মানুহ ফটকে আমুকত চেঞ্জ কৰিছোঁ এনেকুৱা টাইপ, ত্ৰিদীপ দাৰ পাৰ্চে চাইছে, পাৰ্চত পইচা আছিলে, কেছ পইচাৰ বাদেই দিয়ক, তাতে সমস্ত ডকুমেণ্টছ যিমান যি কাৰ্ড আইডি চাইডি পেন কাৰ্ড চেন কাৰ্ড যিমান আছিলে চব হেৰালে, সেইটো আমাৰ 4 নম্বৰ ঘটনা। গতিকে 4টা ঘটনাৰ পিছত ৰাইজে আকোৱালি লৈছে অমিতা ঘোষৰ ফুবুলা থাৰী, সেইটো কাৰণে। তাৰপিছত আহিলে মধুবালা, মধুবালাত বিশেষ ঘটনা নাই, মধুবালা এটা খুব মিঠা গান, মধুবালাটো মই সেই আৰু ৰাতি গীটাৰখন লৈ লৈ সুৰটো কৰি আছিলোঁ, সুৰটো কৰোঁতে ধুনীয়া নিজে কৰা সুৰ, নিজে ধুনীয়াকৈ সুৰটো হ'ল। সুৰটো হোৱাৰ পাছত প্ৰথম তেতিয়া লোহিত ৰোহিতৰ লগত বহুত কাম কৰিছিলোঁ মই, লোহিত ৰোহিত সকলোৱে জানে, এতিয়া মই গানটো মিউজিক কৰি থাকোঁতে দীপকেশ দাৰ ঘৰতে লোহিত দাই পিছফালে এনেকৈ বহি থাকোঁতে কৈছে যে মৰম নামৰ কাগজতে লিখিলোঁ তোমাৰ নাম, মই চব গুলি লাইন বেইটো, মই চাওঁ আৰু কাকো নিলিখাওঁ তেনেহ'লে, লিখক গানটো, ধুনীয়াকৈ লিখিলে, অসমীয়াটো হ'ল, বাগানীয়াটো মোৰ বন্ধু দিগন্ত লিখিলে। তো সেইটোৰ লগত খুব বেছি মেমৰিজ নাই, কিন্তু খুব ৰাইজে মিঠা গান হিচাপে খুব আদৰি লৈছে আৰু বহুত ধুনীয়াকৈ আদৰি লৈছে গানটো। আৰু এটা হ'ল পাতলা চাৰি, পাতলা চাৰি গানটো কিমান ৰাইজে ভাল পাইছে কিমান ৰাইজে জানে মই নাজানো, কিন্তু তোমাৰ তোমাৰ মুখত মই বাৰে বাৰে শুনি আছোঁ গানটো, মোৰ খুব ভাল লগা গান এটা। আৰু চাগে প্ৰথম বাগানী এইটো ডাবষ্টেপ জনাৰ কৰা মানে মিউজিক ডাবষ্টেপ ইউজ কৰিছে দীপকেশ দাই, আৰু গানটোৰ টোটেল সুৰ আৰু কম্পোজিশ্যন আৰু লিৰিক্স দিগন্তৰ,
তাৰপিছত মই গাইছোঁ গানটো, ভিডিঅ' নহ'লগে কিন্তু অডিঅ'টো খুব সুন্দৰকৈ ৰাইজে আঁকোৱালি ল'লে, বিশেষকৈ আমাৰ য'ত চাহ জনগোষ্ঠীয় মানুহবিলাক আছে সেইবিলাক জেগাত খুব সুন্দৰকৈ আদৰি ল'লে, খুব সুন্দৰকৈ আদৰি লৈছে হয়। আৰু এয়া আছিলে জনপ্ৰিয় চাৰিটা গান, চাৰিটা গানৰ জনপ্ৰিয় চাৰিটা গানৰ আঁৰৰ কাহিনী, কেনেকৈ সৃষ্টি হৈছিলে, কি কি ঘটনা ঘটিছিলে গম পালে। এইটো ভিডিঅ' শেষ নহয় কিন্তু আৰু ভিডিঅ' আছে, মই আজি এই নিদিওঁ ইমান সহজত, বহুত দিনৰ মূৰত পাইছোঁ, গতিকে ইমান সহজত এই নিদিওঁ, গানো শুনিম আমি, মানে গান শুনাই নাই এতিয়ালৈকে, আমি লাইভত গান শুনিম, কিন্তু এইটো ভিডিঅ'ৰ পৰা আমি বিদায় লৈছোঁ। ছাবস্ক্ৰাইব কৰক নীলোৎপল চলিহা এই ইউটিউব চেনেলটি, আৰু নতুন নতুন ভিডিঅ'সমূহ চাবৰ কাৰণে এই বেল আইকনটো ক্লিক কৰক। থেংক ইউ।